close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি বৰ সুন্দৰ মাছৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মাছৰ এটি বৰ সুন্দৰ ৰেচিপি। ইয়াতে বৰালি মাছ ব্যৱহাৰ কৰা হৈছে। আপোনালোকে আপোনালোকৰ পচন্দ মতে মাছ ল'ব পাৰিব। আলু দুটা ডাঙৰকৈ কাটি ল'ব, বিলাহী দুটা মিহি মিহিকৈ কাটি ল'ব, পিঁয়াজ এটা মিহি মিহিকৈ কাটি ল'ব, আদা নহৰু আৰু জলকীয়াখিনি পেষ্ট বনাই ল'ব, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু গৰম মছলা গুড়ি আধা চামুচকৈ ল'ব। কেৰাহী এটা গৰম হ'বলৈ দিব, আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি দি দিব, আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দি আনফালে মাছখিনিত নিমখ হালধি সানি ল'ব লাগিব। খুব সহজতে হয় এই ৰেচিপিটো, কিন্তু খাবলৈ খুব সুস্বাদু হয়। আপোনালোকেও মোৰ এই পদ্ধতিত নিশ্চয় এবাৰ বনাই খাই চাব। এতিয়া গৰম তেলত মাছ কেইপিচ ভাজি ল'ব লাগিব। মাছ কেইপিচ ভজা হৈছে, এতিয়া থাল এখনত উলিয়াই ৰাখিব। পুনৰ কেৰাহীটো অলপমান ধুই পখালি তাত সৰিয়হৰ তেল দি দিব, আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত কাটি লোৱা আলুখিনি অলপমান সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া আলুখিনি এখন প্লেটত তুলি ৰাখিব। সেই তেলখিনিতে মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিব, আদা নহৰু আৰু জলকীয়াৰ পেষ্টখিনি দি দিব, আৰু একেলগতে কাটি লোৱা বিলাহীখিনি দি লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত সোৱাদ অনুসৰি নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু গৰম মছলাখিনি দি দিব, আৰু লৰাই ভাজিব লাগিব। পাঁচ মিনিটমান সময় 5 পৰা 6 মিনিটমান সময় লৰাই ভজাৰ পিছত তাত আগতে ভাজি ৰখা আলুখিনি দি দিব লাগিব। আলুখিনি দিয়াৰ পিছতো 2 পৰা 3 মিনিটমান সময় মছলাৰ সৈতে আলুখিনি ভাজিব লাগিব। এতিয়া তাত জোখমতে গৰম পানী দি দিব লাগিব। গৰম পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 5 মিনিটমানৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব
আৰু এতিয়া তাত আগতে ভাজি ৰখা মাছ কেইপিচ দি দিব। মাছ কেইপিচ দিয়াৰ পিছত বিশেষ একো কৰিবলগীয়া নাই। ভালকৈ এবাৰ মিহলাই ল'ব আৰু 2 পৰা 3 মিনিটমান সময় উতলাব লাগিব। 2-3 মিনিট ভালকৈ উতলাৰ পিছত বৰালি মাছৰ আঞ্জাখন ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে এই আঞ্জাখন ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই মাছৰ আঞ্জাৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। পুনৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ। till my shadow